অসমখন এনেকুৱা এটা ঠাই যে ইয়াত অনুপ্ৰৱেশ আৰু জনবিস্ফোৰণ এই দুটাই আমাৰ সকলোকে চিন্তিত কৰিছিল। এই কথাটো কোনো অস্বীকাৰ কৰিব নোৱাৰে। যি কাৰণতে হওক তেওঁলোকে ভোটাধিকাৰ লৈ ল'লে, ভাৰতীয় নাগৰিক হৈ গ'ল আৰু তেওঁলোকে ইয়াত জনবিস্ফোৰণ কৰিলে, অনুপ্ৰৱেশ কৰিলে, মানে অসম চুক্তিৰ গইনালৈয়ে হয়তো ভোটাধিকাৰ পালে বা বিভিন্ন কাৰণত তেওঁ লিগেচিত এটা চুৰ কৰিয়ে ভোটাধিকাৰ পালে, যেনেকৈ পালে সেইসকল লোকতো ভাৰতীয় বা অসমৰ ভোটাৰ হৈ পৰিল। গতিকে এই ভোটাৰসকলে নিজৰ যিহেতু ভোটৰ ৰাইটৰ জৰিয়তে গোটেই অসমৰ মানে সামগ্ৰিক মানে অসমীয়া মানুহৰ সত্তাটোকে নোহোৱা কৰি পেলাব পাৰে তেনেকুৱা এটা পৰিৱেশ অসমীয়া মানুহে দেখিছিল। আৰু সেই সময়ত নিৰ্বাচন আয়োগে খিলঞ্জীয়া মানুহৰ কথাখিনি বুজি যিটো মানে ডিলিমিটেশ্যন বা যিটো সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিলে, মই ভাবোঁ যে এইটো আটাইতকৈ মানে উচিত সময়ত উচিত সিদ্ধান্ত। চাওক, এতিয়া কথাটো এনেকুৱা যে এতিয়ালৈকে প্ৰতিটো ছিটে এটা এটাকৈ হিচাপ কৰিব পৰা নাই, যদিও য'ত য'ত ছিট বাঢ়িছে সেইটোৰ পৰা বুজা যায় যে বড়োলেণ্ডৰ ছিট মানে আমাৰ খিলঞ্জীয়া মানুহৰ ছিট, কাৰ্বি আংলঙৰ ছিট মানে খিলঞ্জীয়া মানুহৰ ছিট, তিনিচুকীয়াৰ ছিট মানে খিলঞ্জীয়া মানুহৰ ছিট, লখিমপুৰৰ ছিট মানে খিলঞ্জীয়া মানুহৰ ছিট, গুৱাহাটীৰ ছিট বঢ়াটো খিলঞ্জীয়া মানুহৰ ছিট, গতিকে য'তেই ছিট বাঢ়িছে তাতেতো খিলঞ্জীয়া মানুহৰ ছিট বাঢ়িছে, ক'তোতো ছিট মানে খিলঞ্জীয়া মানুহক বাদ দিতো কোনো অঞ্চলত ছিট বঢ়া নাই। গতিকে যি হ'ব খিলঞ্জীয়াৰ সুৰক্ষাই হ'ব। মই ভাবোঁ যে কোচ ৰাজবংশী লোকসকল বহুত বেছি সুখী হ'ব লাগে, এইকাৰণে যে বঙাইগাঁও জিলাৰ যি তিনিটা ছিট হৈছে তাৰে দুটা ছিটতে কোচ ৰাজবংশীৰ আধিপত্য বৃদ্ধি হৈছে। যদি চাই আপুনি প্ৰত্যেকখন গাঁও ওলাই পেলাই চাওক, হয়তো তেওঁলোকে যোনে কৈছে হয়তো তেওঁৰ ভিতৰলৈকে চোৱা নাই, কিন্তু মই যিটো দেখিছোঁ যে বঙাইগাঁৱৰ জিলাৰ তিনিটা ছিটৰ দুটা ছিটতে কোচ ৰাজবংশী তাৰমানে খিলঞ্জীয়া মানুহৰ আধিপত্যই বৃদ্ধি হৈছে। য'ত আগতে বঙাইগাঁওক বাদ দি বাকীকেইটা ছিটত কোচ ৰাজবংশী মানুহে জিকাৰ কোনো পৰিৱেশেই নাথাকে, আজি বঙাইগাঁৱৰ তিনিওটা ছিটতে কোচ ৰাজবংশীয়ে ফাইট দিব আৰু দুটা ছিটত কোচ ৰাজবংশী মানুহ জিকিব, তাতকৈ আৰু ভাল দিন কি হ'ব পাৰে। যদি মানে ভূপেন বৰাই ভাবিছে যে কংগ্ৰেছৰ লাভ হ'ব, তেওঁতো তেতিয়াহ'লে সমৰ্থন জনাই উল্লাস জনাব লাগে তেওঁক কংগ্ৰেছৰ। মোৰ কথা হ'ল যে যদি কংগ্ৰেছ আজি খিলঞ্জীয়া মানুহৰ পক্ষত আছে তেতিয়াহ'লে কংগ্ৰেছৰ লাভ হ'ব। যদি কংগ্ৰেছ আৰু আজিৰ তাৰিখত অসমৰ মানুহে জানে যে খিলঞ্জীয়াৰ লগত কোন আছে, অসমৰ ভূমিপুত্ৰৰ লগত কোন আছে, গতিকে তেওঁ যদি ভাবিছে কংগ্ৰেছৰ কাৰণে ভাল, ভালে আদৰণি জনাব লাগে, তেওঁ কিয় বিৰোধিতা কৰিছে? যদি কংগ্ৰেছৰে লাভ হয় তেতিয়া বিৰোধিতা কিয় কৰিছে? অসমখন এনেকুৱা এটা ঠাই যে ইয়াত অনুপ্ৰৱেশ আৰু জনবিস্ফোৰণ এই দুটাই আমাৰ সকলোকে চিন্তিত কৰিছিল। এই কথাটো কোনো অস্বীকাৰ কৰিব নোৱাৰে। যি কাৰণতে হওক তেওঁলোকে ভোটাধিকাৰ লৈ ল'লে, ভাৰতীয় নাগৰিক হৈ গ'ল আৰু তেওঁলোকে ইয়াত জনবিস্ফোৰণ কৰিলে, অনুপ্ৰৱেশ কৰিলে, মানে অসম চুক্তিৰ গইনালৈয়ে হয়তো ভোটাধিকাৰ পালে বা বিভিন্ন কাৰণত তেওঁ লিগেচিত এটা চুৰ কৰিয়ে ভোটাধিকাৰ পালে, যেনেকৈ পালে সেইসকল লোকতো ভাৰতীয় অসমৰ ভোটাৰ হৈ পৰিল। গতিকে এই ভোটাৰসকলে নিজৰ যিহেতু ভোটৰ ৰাইটৰ জৰিয়তে গোটেই অসমৰ মানে সামগ্ৰিক মানে অসমীয়া মানুহৰ সত্তাটোকে নোহোৱা কৰি পেলাব পাৰে তেনেকুৱা এটা পৰিৱেশ অসমীয়া মানুহে দেখিছিল। আৰু সেই সময়ত নিৰ্বাচন আয়োগে খিলঞ্জীয়া মানুহৰ কথাখিনি বুজি যিটো মানে ডিলিমিটেশ্যন বা যিটো সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিলে, মই ভাবোঁ যে এইটো আটাইতকৈ মানে উচিত সময়ত উচিত।